সেইদিনা সময় ৰৈ গৈছিল। গুৱাহাটীৰ ৰাজপথত যান বাহনৰ বজান আছিল হৰ্ণ। প্ৰথমবাৰৰ বাবে বহু মানুহে অনুভৱ কৰিছিল মানুহৰ মৃত্যু হয়। সমূহে একেলগে কান্দিছিল, এটা মিঠা কণ্ঠ, এমুঠি দায়বদ্ধতা। জাতিটোক ধৰাৰ বুকুত এটা পৰিচয় দি আঁতৰি গৈছিল ভূপেন্দা। সময় তেতিয়া 5 নৱেম্বৰ 2011 চন। মই যেতিয়া এই জীৱনৰ মায়া এৰি গুচি যাম, আশা কৰো মোৰ সীতাৰ কাষত তোমাৰ সহাৰি পাম। ভূপেন্দাবিহীন আজি 13টা বৰ্ষ। সময়ৰ পিছত বাগৰিল সময়, মাহৰ পিছত বাগৰিল মাহ, আৰু বছৰৰ পিছত বছৰ। কিন্তু আজিও বিশ্ববাসীয়ে বুকুত সযতনে ৰাখিছে ভূপেন্দাৰ অমৰ স্মৃতি। পহিৰাজ ঘোঁৰাত উঠি নতুন দিগন্তৰ সন্ধান কৰা মানুহজন গুচি গৈছিল 2011তে। হাঁহিমুখে জ্যোতি শিৰত তুলি নিৰাশাবিহীন গীত গাই গাই জীৱনক লৈ আক্ষেপ নকৰা মানুহ আছিল তেওঁ। তেওঁ আছিল বিৰামহীন জীৱনৰ উৰন্ত মহ। সুন্দৰক আৰাধনা কৰা তেওঁ আছিল বহুতৰে প্ৰেৰণা, উৎসাহ আৰু আশাৰ প্ৰতীক। বহাগ আছিল তেওঁৰ প্ৰিয় ঋতু। শৰতৰ নিশাত তৰাই সজোৱা আকাশত বিচাৰি পাইছিল তেওঁ নিজ মাতৃভূমিক। পাহাৰ, ভৈয়ামে, ৰামধেনুৰ দৰে মৰমৰ মিলন সেতু তেওঁ গঢ়িছিল। লৈতৰ পাৰত ৰৈ তেওঁ প্ৰণিপাত কৰি গীতৰ মাজেৰে কৈছিল, জন্ম ললোঁ ইয়াতে, ইয়াতে যেন মৰো। অসম আমাৰ ৰূপহী গুণৰো নাই কে, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠাবে। তেওঁ ৰত্ন নহয়, আছিল মহাৰত্ন। এটা জাতিৰ প্ৰাণৰ স্পন্দন আছিল আমাৰ ভূপেন্দা। গীতৰ মাজেৰে পৰিৱৰ্তনকামী চিন্তা, চেতনাৰ ঢৌ প্ৰকাশিত কৰিব পৰা এক শিশৰণ আছিল ভূপেন্দা। তেওঁ আছিল গীতৰ মাধ্যমেৰে অসমীয়া জাতিক সকীয়াই থৈ যাব পৰা মহান দাৰ্শনিক। ভৱিষ্যতক তেওঁ দেখিছিল, সেয়েহে সজাগ জনতাক ওলাই আহিবলৈ আহ্বান জনাইছিল ভূপেন্দাই। ৰামৰে দেশতে থকা ৰাৱণ বধুতে, যাই যদি যায় জীৱনটো যাক। বাটৰ মানুহো তেওঁৰ আপোন আছিল। য'তেই ৰং আছিল তাতেই তেওঁৰ মন আছিল। ঘৰৰ সন্মুখত বাগিচাৰে ভৰি থকা মৰহা ফুলৰ পাপৰি দেখি চিন্তিত হৈছিল ভূপেন্দা। তেওঁ বিচৰা নাছিল এখন ঘৰ, কিন্তু বিচাৰি ফুৰিছিল মানুহৰ বাবে কিবা এটা কৰাৰ চিন্তাৰে বিপ্লৱৰ অগ্নি বুকুত বান্ধি পৰিৱৰ্তনৰ সপোন দেখা এটা নতুন পথ। তেওঁ প্ৰেমিক আছিল, তেওঁৰ উশাহ আছিল কহুৱা কোমল। হাঁহিৰে তেওঁ হৃদয় ভৰাই তুলিছিল। কাৰোবাৰ কোমল উশাহক লৈ তেওঁ গাব পাৰিছিল মৰম শুনা গীত। জন্ম হ'লে যে মৃত্যু অনিবাৰ্য, সেয়েহে তেওঁ কোনো কাম বিচৰা নাছিল, বিচৰা নাছিল সোঁৱৰণী সভা। নেলাগে মোৰ সোঁৱৰণী সভা, নেলাগে মিছা নাম, তোমাৰ এইটো পিছকুলো পালে। আজি ভাৰতৰত্ন ভূপেন হাজৰিকাৰ 13 সংখ্যক মৃত্যুবাৰ্ষিকী। ৰাজ্যবাসীয়ে গীতে মাতে সোঁৱৰিছে সুধা কণ্ঠক। জালুকবাৰীৰ সমাধিক্ষেত্ৰতো অনুষ্ঠিত হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। ৰাজ্যৰ বিভিন্ন প্ৰান্তত ভূপেন হাজৰিকাৰ স্মৃতি দিৱস উদযাপন কৰা হৈছে। বিভিন্ন কাৰ্যসূচীৰে স্মৰণ বৰেণ্য শিল্পীগৰাকীক। শেষত এনি নিউজৰ পৰিয়ালৰ পৰাও সুধাকণ্ঠগৰাকীলৈ জনাইছো গভীৰ শ্ৰদ্ধাঞ্জলি। News desk report, ANSAMESENEWS.